শিৱসাগৰত অভিনেত্রী মুন্মী ফুকনের বাসগৃহত চুরিকাণ্ড। বাপুরাম বৰুৱা পথৰ অভিনেত্রীগৰাকীৰ বাসগৃহত তহিলং কৰিলে চুৰে। ঘৰত কোনো নথকাৰ সুযোগ লৈ চুৰে লুটি নিলে সোণৰ আ অলংকাৰ, নগদ ধন। একেটা পথৰে যদুমণি চাংমাইৰ বাসগৃহতো নিশা সংঘটিত হয় চুৰিকাণ্ড। সোণৰ আ অলংকাৰ আৰু মোবাইল ফোন চুৰি কৰি লৈ যায় চোৰৰ দলটোৱে। একেটা নিশাতে একেটা পথৰ দুটাকৈ বাসগৃহত চুৰিকাণ্ডই সৃষ্টি কৰিছে আতংকৰ। আৰক্ষীয়ে গিজ গিজাই থকা শিৱসাগৰত সঘনাই চুৰিকাণ্ড সংঘটিত হোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ মাজত। ঘটনাটো মানে আপায়ে মোলৈ ফোন কৰিলে, মুন্মীৰ বা যে মুন্মীৰ ফুকনৰ মই ভাই ভায়েক হয়, মানে সম্বন্ধীয় ভায়েক হয়। তো মাকে মোক ফোন কল কৰিলে যে তই এবাৰ আমাৰ ঘৰত চাবিগৈচোন বোলে, তলাটো ভাঙি থোৱা আছে, ওচৰ চুবুৰীয়া জনাইছে মোক। তো মই আহিলোঁ সেই উপলক্ষে, তাৰপিছত আহি দেখিছোঁ যে আগফালে তলাটো ভঙা গ্ৰিল, তাৰপিছত দৰ্জাখন খুলি চাইছোঁ, দৰ্জাও খোলা আছে। তাৰপিছত দৰ্জা খোলা দেখি পিছফালৰ দৰ্জালৈকে খোলা, তাৰপিছত ৰুমে ৰুমে চালোঁ, তাত দেখিছোঁ যে সব লণ্ড বন্ধ কৰি থৈ গৈছে চুৰে। তাৰপিছত বেলেগ বস্তু নিনিলে মই দেখিছোঁ যে তাত সোণৰ আ অলংকাৰ আছিলে আৰু নগদ পইচা আছিলে, তেওঁ কোৱা মানে 40,000 আছিলে, সেইটো লৈ গৈছে। সেইটোৱে দেখিছোঁ আৰু এওঁলোক আহিলে পুলিচ থানাৰ পৰা। অলংকাৰ কিমান আছিলে তেওঁ কোৱা মতে চেইন এপাত আৰু আপোনাৰ হেৰি কাণফুলি আছিলে,